মাজে সময়ে মই বেয়া দিন এটাৰ মুখামুখি হওঁ। এনে বেয়া দিন এটাত নিজকে কেনেদৰে মোটিভেট কৰিম? অস্বিকাশ 57। কেতিয়াবা নহয় কেতিয়াবা বেয়া দিন এটা আমাৰ জীৱনলৈ আহিব। বেয়া দিনৰ সংজ্ঞা হয়তো সকলোৰে বাবে বেলেগ বেলেগ হ'ব, কিন্তু সামগ্ৰিকভাৱে আমি ক'ব পাৰোঁ যে ই এনে এটা দিন যিটো দিনত আমি বিচৰা মতে একো নহয়, কষ্ট কৰিও আমি একো ফল নেদেখোঁ, বা আমাৰ বাবে আমি বেয়া বুলি ভবা কিবা এটা ঘটে। আমি যিমানে এনেদিন নহাটো আশা নকৰোঁ কিয়, যিমানে এনেদিন নহাকৈ ৰাখিবলৈ চেষ্টা নকৰোঁ কিয়, কেতিয়াবা এনে বেয়া দিন আমাৰ জীৱনত থাকিব। কেতিয়াবা হয়তো বছৰটোৰ ভিতৰত বা কিছুমানৰ ক্ষেত্ৰত মাহটোৰ ভিতৰতে এনে বেয়া দিন কেইবাটাও পাৰ হ'ব। এনে বেয়া দিন আহিলে আমি কি কৰিম? এনে এটা বেয়া দিন লাভ কৰিলে আমি সেইদিনা নিজকে হাৰ মনা বুলি এৰি নিদিওঁ। নিজকে সেইদিনা আমি মটিভেট কৰিম আমাৰ দীৰ্ঘদিনৰ বাবে যি গেম খেলিবলৈ লৈছোঁ তাৰ কথা মনত পেলাই। দীৰ্ঘদিনৰ গেম মানে আমি জীৱনত কি কৰিব বিচাৰোঁ, জীৱনটো কেনে হোৱাটো বিচাৰোঁ, জীৱনটো কেনেদৰে সৃষ্টি কৰি ল'ব বিচাৰোঁ, সেয়া কিছুমানে ইয়াক সপোন বা উদ্দেশ্যৰ লগত তুলনা কৰিব পাৰে। এই গেম অকল লক্ষ্যতকৈ বহু ডাঙৰ। মই যদি জীৱনটো এক বিশেষ ধৰণে সৃষ্টি কৰি ল'ব বিচাৰোঁ, মই যদি জীৱনটোত কিছুমান বিশেষ কাম কৰিব বিচাৰোঁ, তেতিয়া এটা বেয়া দিনে জানো মোক তাৰ পৰা আঁতৰ কৰিব পাৰিব। এটা বেয়া দিনে জানো মোৰ মনটো ভাঙি সেই জীৱনটোৰ পৰা মোক আনফালে লৈ যাব পাৰিব? নোৱাৰে। গোটেই জীৱনটোৰ কথা যদি মই ভাবোঁ, তেতিয়া মাত্ৰ এটা বেয়া দিনে, এটা এনেকুৱা দিন যি মোৰ মতে ভাল নহ'ল, সেই দিনটোৰ জানো গোটেই জীৱনটোৰ সন্মুখত কিবা মূল্য থাকিব। সেইবাবে আমি দীৰ্ঘদিনৰ গেম খেলিব লাগে বা দীৰ্ঘদিনৰ কথা চিন্তা কৰি সেইমতে জীৱনটো সৃষ্টি কৰিবলৈ চেষ্টা আৰম্ভ কৰিব লাগে। তেতিয়া একোটা বেয়া দিনে আমাক একো কৰিব নোৱাৰে আৰু এনে বেয়া দিনতো আমি অনুপ্ৰাণিত অনুভৱ কৰি থাকিব পাৰিম। আপুনি গোটেই জীৱনটো সন্মুখত ৰাখি যদি মাত্ৰ এটা বেয়া দিন তাৰ লগত তুলনা কৰে, তেতিয়া আপোনাৰ দৃষ্টিভংগী সলনি হৈ পৰিব। এটা বেয়া দিনে আপোনাৰ বাকী ভাল দিনবোৰ নোহোৱা কৰিব নোৱাৰে আৰু তেনে ভাল প্ৰডাক্টিভ দিনবোৰৰ মূল্য নিগেটিভ কৰিব নোৱাৰে। বেয়া দিনৰ সন্মুখীন হ'লে আমাৰ মন বেয়া লাগে, কাৰণ আমি শ্বৰ্ট টাৰ্মৰ কথা চিন্তা কৰোঁ, কাৰণ আমি শ্বৰ্ট গেম খেলোঁ। সেইবাবে আমাৰ এনে লাগে যেন যি কম সময়ৰ কথা আমি চিন্তা কৰিছোঁ, সেই কম সময়ত আমাৰ জীৱনটো একেবাৰে বেয়া হৈ যাব, নষ্ট হৈ যাব এই এটা বেয়া দিনৰ বাবে। কিন্তু তেনে হয়নে? আপোনাৰ জীৱনটো মাত্ৰ এটা দিনেৰে গঠিত নহয় বা এশটা বেয়া দিনেৰে গঠিত নহয়, গোটেই জীৱনটোত আৰু বহু দিন আছে। এই দৃষ্টিভংগীৰে কথাটো ভাবি চালে আপুনি দেখিব যে এটা বেয়া দিনে আপোনাক একো কৰিব নোৱাৰে। এনে বেয়া দিনৰ মুখামুখি হ'লে অকণমান ৰেষ্ট লওক। পাহাৰ বগালে ভাগৰ লাগিলে আমি কি কৰোঁ? অলপ সময় বহোঁ, অলপ পানী খাওঁ, অলপ জিৰণি লওঁ আৰু তাৰপিছত আকৌ আৰম্ভ কৰোঁ। তাকেই আমি এতিয়াও কৰিম। সেই বেয়া দিনটোত হয়তো অলপ সময় ৰেষ্ট লওক, তাৰপিছত পিছদিনা আকৌ আৰম্ভ কৰোঁ। পাহাৰ বগাই থাকিলে অলপ ভাগৰ লাগিলে বুলিয়েই আমি তললৈ নামি নাহোঁ বা পাহাৰ বগোৱা চিন্তাটো বাদ নিদিওঁ। দিম জানো, বেয়া দিনটোত মনটো ঠিকে ৰাখিবলৈ যদি প্ৰয়োজন হয়, তেতিয়া আপুনি ভালপোৱা দুটামান সৰু সৰু কাম কৰক। দিনটো যদি এতিয়াও শেষ হোৱা নাই, তেতিয়াহ'লে এতিয়াও আপুনি ভালপোৱা কাম দুটামান কৰি দিনটোৰ বেয়াবোৰ অলপ হ'লেও আপুনি কমাব পাৰে। তেতিয়া অন্ততঃ দিনটো একেবাৰে নিগেটিভ নহ'ব বা মনত ৰাখিবলৈ ইয়াৰ মাজতো কিবা অলপ হ'লেও ভাল কথা, পজিটিভ কথা আপুনি বিচাৰি পাব আৰু হয়তো সেই কামবোৰে আপোনাক মটিভেট কৰিব, যুঁজখন চলাই যাব।